ডিব্ৰুগড় আৰু চৰাইদেউ জিলাৰ সীমামূৰীয়া মৰাণ নগৰত ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কৰোণা ভাইৰাছৰ গণ সংক্ৰমণ। যোৱা 34 ঘণ্টাত মৰাণ নগৰৰ বিভিন্ন অঞ্চলৰ মুঠ 32 জন লোকৰ দেহত পোৱা গৈছে কোভিড-19 পজিটিভ। চৰাইদেউ জিলাৰ অন্তৰ্গত মৰাণ মহাবিদ্যালয়ত চলি থকা ৰেপিড এণ্টিজেন টেষ্টত কালি একেদিনাই 27 জন লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে। আক্ৰান্তসকলৰ ভিতৰত মৰাণ নগৰৰ এখন চেলুনৰ কেইবাগৰাকীও কৰ্মচাৰীৰ লগতে বহুকেইজন ব্যৱসায়ী আক্ৰান্ত হোৱা বুলি জানিব পৰা গৈছে। আনহাতে ডিব্ৰুগড় জিলা উপায়ুক্তৰ নিৰ্দেশক্ৰমে মৰাণৰ স্থানীয় প্ৰশাসন আৰু স্বাস্থ্য বিভাগে মৰাণ ৰাজচক্ৰ এলেকাত বৃদ্ধি কৰিছে ৰেপিড টেষ্ট চেণ্টাৰৰ সংখ্যা। শনিবাৰৰ পৰা স্বাস্থ্য বিভাগৰ মুঠ 5টা দলে মৰাণ ৰাজচক্ৰ এলেকাৰ অন্তৰ্গত বিভিন্ন অঞ্চলত সুকীয়া সুকীয়াকৈ ৰেপিড এণ্টিজেন টেষ্ট আৰম্ভ কৰিছে। সৰ্বসাধাৰণ ৰাইজৰ সুবিধা হোৱাকৈ শনিবাৰৰ পৰা মৰাণ গড়কাপ্তানী পৰিদৰ্শন ভৱনৰ সন্মুখত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতো আৰম্ভ কৰা হৈছে এটা ৰেপিড টেষ্ট চেণ্টাৰ। এই ৰেপিড টেষ্ট চেণ্টাৰত প্ৰথম দিনা 2জন কোভিড-19 পজিটিভ আক্ৰান্ত চিনাক্ত হোৱাৰ লগতে আজিও পুনৰ 3জন কোভিড-19 পজিটিভ চিনাক্ত হৈছে। কোভিড-19ৰ ভয়াৱহ গণ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মৰাণৰ স্থানীয় প্ৰশাসন আৰু স্বাস্থ্য বিভাগে নগৰখনৰ সকলো লোককে স্বাস্থ্য পৰীক্ষা কৰিবলৈ আহ্বান জনাইছে। হয়, আমি মৰাণত প্ৰায় 10 দিনমানৰ আগৰ পৰা ৰেপিড এণ্টিজেন টেষ্টৰ এই যিটো পৰীক্ষা সেইটো কৰি থকা হৈছে, কিন্তু ইয়াৰ যিহেতু আমাৰ সংখ্যা কম আছিলে লেবৰেটৰী টেকনিচিয়ানৰ, সেইকাৰণে আজিৰ পৰা প্ৰায় আমাৰ উপায়ুক্ত মহোদয়ৰ নিৰ্দেশনাত আৰু 4টামান আমাক টেকনিচিয়ান টীম দিছে, যাৰ পৰিপ্ৰেক্ষিতত আমি আৰু বহুসংখ্যক মানুহক মানে এই টেষ্টৰ অন্তৰ্ভুক্ত কৰিব পাৰিম। কাৰণ মানে এতিয়া ছ'চিয়েল যিটো আমাৰ স্প্ৰেডিং বা যিটো আমাৰ কণ্টামিনেশ্যন হৈছে বুলি ভবা হৈছে, সেইটো কেনেকৈ আমাৰ ধৰা পৰিব, আমি যিমানে মানে ইয়াৰ টেষ্টৰ ক্ষিপ্ৰতা বৃদ্ধি কৰিম তেতিয়া আমি গম পাম যে প্ৰকৃততে আমাৰ সমাজত মানে গোটেই ভাইৰাছটো বিয়পি পৰিছে। সেইকাৰণে আমাৰ টেষ্টিং প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰিবৰ কাৰণে আমাৰ আজিৰ পৰা 5টা টীম হৈছে আৰু ইতিমধ্যে আমি বাগানবিলাকতো আমাৰ টীম পঠাইছোঁ। লগতে আমাৰ এই মৰাণ টাউনৰ যিটো আমাৰ IB আছে, IB সন্মুখত আমি এই টীম এটা বহুৱাইছোঁ। ইতিমধ্যে প্ৰায় 200মান মানুহৰ আমি টেষ্টিং কৰিছোঁ, তাৰ ভিতৰত প্ৰায় 2জনমানৰ পজিটিভ আহিছে। আমি সামাজিক গণসংক্ৰমণটোৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক যাতে এই গণসংক্ৰমণ আমি তাৎক্ষণিকভাৱে বাচি উলিয়াব পাৰোঁ, ইয়াক ৰোধ কৰিব পাৰোঁ, তাৰ অৰ্থে আজিৰ পৰা আমাৰ লেবৰেটৰী টেকনিচিয়ানৰ টীম আৰু বহুওৱা হৈছে। সৰ্বমুঠ এতিয়া 5টা আপোনাৰ আজিৰ পৰা আৰম্ভ হৈছে লেবৰেটৰী টীম আৰু ফলাফল আমি ইতিমধ্যে লাভ কৰিছোঁ। এইটো আপোনালোকে দেখাই পাইছে, এই আমাৰ যিটো লেবৰেটৰী টীম ইয়াত আছে এওঁলোকে ইতিমধ্যে 50ৰো অধিক টেষ্ট সম্পন্ন কৰিছে আৰু তাৰে 2জন পজিটিভ পাইছোঁ আমি আজি। এতিয়া ৰাইজলৈ এটাই অনুৰোধ যাতে তেওঁলোকে ভয় বা শংকা নকৰে, স্বতঃস্ফূৰ্তভাৱে ওলাই আহে, আমাক ইয়াত স্বাভংগ কৰাত সহায় কৰে আৰু ওলাব পাৰে। টেষ্টৰ সংখ্যা যিমানে বাঢ়ি যাব পজিটিভৰ ফলাফলৰ সংখ্যাও বাঢ়িব পাৰে, কিন্তু তেতিয়া আমি তাৎক্ষণিকভাৱে তেওঁলোকক আইচলেট কৰিব পাৰিম, তেওঁলোকক অন্য নিৰোগী লোকৰ পৰা আমি আঁতৰাই ৰাখিব পাৰিলে আমি সমাজখন ৰক্ষা কৰিব পাৰিম।